Ah, der Dapper, ah, Jelle. হেয়াখিনি কোনখিনি আৰু টিচ টিচ কোন না আৰু আই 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 বাবা আৰু হেন কোন হেন বাবা আৰু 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 কি আৰু কাণ কাণ এখন আৰু মামা কোনা মামা দেখুৱা মামা নামটো কি কানা বেবী আছিলে হেনে কি কোৱা কি আছিলে ন কানা বেবী বেবী হাই কানা বেবী কোৱা হাই কানা বেবী আৰু কিবা এটা কৈ দিয়া গান্ধা গাই দিয়া কিবা এটা কৈ দিয়া ধৰা পইম এটা গাই দিয়া কিবা এটা কৈ দিয়া এ এ বি চি ডি এ বি চি অঁ তুমি তোমাৰ নামটো কৈ দিয়া মাই নেম ইজ ভালকৈ ভালকৈ মাই নেম ইজ মাই নেম ইজ শ্ৰী কিয়ান্স অলিয়ান্স অলিয়ান্স কিয়ান্স কিয়ান্স কি আছে কিয়ান্স মা নামটো কি আছিলে বিস্কুট নেকি।